আগুন মানেই সোণগুটি চপোৱাৰ সময়। নাঙলৰ শিৰত সপোন অঁকা কৃষকৰ সপোন বাস্তৱায়িত হোৱাৰ বতৰ। আঘোণৰ ব্যস্ততাৰ মাজতে কৃষকসকলে আয়োজন কৰিছে নখোৱা উৎসৱৰ। ঢকুৱাখানাৰ কঢ়ানৈপাৰৰ ডঙৰা চাপৰিত পালন পৰম্পৰাগত নখোৱা সভা। একেলগে আনন্দমনেৰে এসাজ খাবলৈ এনেদৰেই একত্ৰিত হ'ল গাঁৱৰ বুঢ়া মেথা ডেকা গাভৰু। তিতাবৰৰ মায়ামৰা সমাজৰ পৰম্পৰাগত নলগোৱা উৎসৱ। খোলতালৰ শব্দত মুখৰিত থানৰ চৌহদ। মোৱামৰীয়া সমাজৰ পৰম্পৰা অনুসৰি এই থানত নলগোৱা উৎসৱৰ পাছতহে ঘৰে ঘৰে আৰম্ভ হয় নখোৱা পৰ্ব। লগতে অসমৰ বিভিন্ন স্থানৰ পৰা অহা ভকতসকলৰ নাম প্ৰসংগই আধ্যাত্মিক পৰিৱেশৰ সৃষ্টি কৰে। আনহাতে ডিচেম্বৰৰ মাজভাগত বনভোজস্থলীত দেখা গৈছে ব্যাপক ভিৰ। মানাহৰ প্ৰাকৃতিক সৌন্দৰ্যই হাত বাউলি মাতিছে পৰ্যটকক। বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ বনভোজস্থলীত এতিয়া উখল মাখল পৰিৱেশ। কোনোৱে যদি ৰান্ধিছে মাংস, কোনোৱে আকৌ ৰান্ধিছে মাছ। মুঠৰ ওপৰত নৃত্য গীতৰ তালে তালে আনন্দত আত্মহাৰা সকলো। মানাহৰ নৈসৰ্গিক পৰিৱেশত জীপ চাফাৰী, হাতী চাফাৰীৰ লগতে বেকী লৈও আনন্দ লোৱাৰ দৃশ্য এয়া। সকলোৰে মনবিলাক আচলতে বহুত উৎফুল্লিত হৈ আছে। দেশৰ এনেকুৱা কভিড পৰিস্থিতিৰ পিছত মানুহৰ মনবিলাক আজি মুকলি আকাশৰ তললৈ আহিছে। গতিকে এনেকুৱা এটা পৰিৱেশত আমি মনবোৰ সদায় এনেকুৱা পৰিৱেশত আহি পেলাই আমাৰ যান্ত্ৰিকতাৰ পৰা যিটো আমি যান্ত্ৰিকভাৱে যিটো আজি চলিছোঁ, আজি পৃথিৱীৰ যিটো গ্লোবেলাইজেশ্যন, সেইটোৰ পৰা দূৰত আহি মনবোৰ সঁচাকৈ ভাল লাগিছে। আৰু আমি সকলোৱে মনবোৰ এনেকুৱা পৰিৱেশত আহি নিজৰ মনৰ লগতে আনৰো যিটো মনৰ উৎসাহ সেইটো বঢ়াব লাগে। আৰু সঁচাকৈ মানস অভয়াৰণ্যত আহি যথেষ্ট ভাল লাগিছে। আৰু সকলোকে মই আহ্বান জনাইছোঁ, আপোনালোকে মনৰ যিটো ট্ৰেছ, কৰ্মৰ যিটো ট্ৰেছ, সেইটোৰ পৰা দূৰত আহিবলৈ হ'লে মানস অভয়াৰণ্যলৈ আহক। ধেমাজিৰ মনোমোহা জীয়াঢলমুখলৈ আগমন শ লোকৰ। বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমিলৈ পৰিণত হোৱা জীয়াঢললৈ এতিয়া দেখিবলৈ পোৱা গৈছে বনভোজকাৰীৰ ভিৰ। ব্যুৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।